পৰিস্মিতা টিউটৰিয়েললৈ সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আমি মহাকৰ্ষণৰ এইটো 3 নম্বৰ পাৰ্টটো আলোচনা কৰিম আৰু মোৰ চেনেলত যদি কোনোবা নতুনকৈ আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, শ্বেয়াৰ কৰিবা। আজি চাওঁ আহা ভৰ আৰু ওজনৰ মাজৰ পাৰ্থক্য। এতিয়া চোৱা ভৰ কি। এতিয়া আমি আগতে পাইছোঁ যে ভৰটো কি, বস্তু এটাৰ ভৰেই হ'ল ইয়াৰ জড়তাৰ জোখ। এতিয়া লগতে শিকিছিলোঁ যে বস্তু এটাৰ ভৰ যিমানেই বেছি হয় তাৰ জড়তাও সিমানেই বেছি। গধুৰ বস্তু এটাৰ জড়তাও বেছি আৰু পৃথিৱী, চন্দ্ৰ, মহাকাশ য'তেই নাথাকক কিয় বস্তু এটাৰ ভৰ সকলোতে কিন্তু একে থাকে। অৰ্থাৎ বস্তু এটাৰ ভৰ ধ্ৰুৱক আৰু স্থানভেদে ইয়াৰ পৰিৱৰ্তন নহয়। কিন্তু ওজনটো কি, আমি জানো যে পৃথিৱীৰ সকলো বস্তুকে কি কৰে, নিজৰ ফালে আকৰ্ষণ কৰি থাকে আৰু সকলো বস্তু বল প্ৰয়োগৰ দ্বাৰা নিজৰ ফালে আকৰ্ষণ কৰে আৰু এই আকৰ্ষণীয় বল বস্তুটোৰ ভৰ আৰু মধ্যাকৰ্ষণিক ত্বৰণৰ ওপৰত নিৰ্ভৰশীল। বস্তুটোৰ ভৰ আৰু ত্বৰণটো যিটোৱে বলে টানে মধ্যাকৰ্ষণিক ত্বৰণৰ ওপৰত নিৰ্ভৰশীল। আমি মধ্যাকৰ্ষণিক ত্বৰণৰ কথা ইয়াৰ আগৰ পাৰ্টত আলোচনা কৰিছোঁ। এতিয়া কোনো বস্তুৱে যি বলেৰে পৃথিৱীৰ ফালে আকৰ্ষিত হয় তাকে সেই বস্তুটোৰ ওজন বোলে। এতিয়া ভৰ আৰু ওজনৰ মাজৰ পাৰ্থক্যটো গম পালানে? এতিয়া চোৱা নিউটনৰ দ্বিতীয় গতিৰ সূত্ৰ মতে কি কৈছিলে, F = ma আৰু ma মানে ইয়াৰ মধ্যাকৰ্ষণিক ত্বৰণটো g বুলি বুজায়, সেইকাৰণে g লিখা হৈছে। আৰু বস্তুৰ ওপৰত পৃথিৱীৰ আকৰ্ষণীয় বলে হ'ল বস্তুটোৰ ওজন আৰু ইয়াক কি কয় w ৱেট, ওজন কাৰণে ৱেট w ৰে সূচোৱা হৈছে আৰু F = w বহাইছে আৰু বহুৱাই আমি পাওঁ যে w = মানে বলটো w = m × g mg। যিহেতু বস্তুৰ ওজন তাৰ ওপৰত ক্ৰিয়াশীল পৃথিৱীৰ আকৰ্ষণীয় বল, গতিকে ওজনৰ SI একক বলৰ সৈতে একেই হ'ব, অৰ্থাৎ নিউটনেই হ'ব। ওজন হ'ল উলম্ব দিশত তললৈ ক্ৰিয়া কৰা বল আৰু ইয়াৰ মান আৰু দিশ দুয়োটাই আছে। এতিয়া কি হৈছে, ওজনৰ মান আৰু দিশ দুয়োটাই আছে। এতিয়া আমি শিকিলোঁ যে কোনো প্ৰদত্ত স্থানত g মান ধ্ৰুৱক আৰু সেইবাবে কোনো প্ৰদত্ত স্থানত বস্তুৰ ওজন তাৰ ভৰৰ সমানুপাতিক, অৰ্থাৎ w = m। সেইবাবে আমি কোনো প্ৰদত্ত স্থানত আমি ওজনকে তাৰ ভৰ হিচাপে গণ্য কৰিব পাৰোঁ। আৰু পৃথিৱীৰ পৃষ্ঠতেই হওক বা আন কোনোবা গ্ৰহতেই হওক ভৰ সদায় একে থাকে, কিন্তু ওজন অৱস্থাৰ ওপৰত নিৰ্ভৰশীল। ভৰটো কিন্তু সদায় একে থাকিব য'তেই নাযাওক। এতিয়া আমাৰ প্ৰশ্ন আহিব ইয়াৰ পৰাহে যে চন্দ্ৰত বস্তুৰ ওজন, এতিয়া ওজন কি হ'ব আৰু ভৰ কি হ'ব। এতিয়া আমি কি শিকিলোঁ যে পৃথিৱীয়ে বস্তু এটাক যি বলে আকৰ্ষণ কৰে সেই বলে হ'ল বস্তুটোৰ পৃথিৱীত ওজন। একেদৰে চন্দ্ৰত বস্তুটোৰ ওজনটো কি, একেদৰে কি হয়, চন্দ্ৰটো বস্তু এটাৰ ওজন, চন্দ্ৰই বস্তুৰ ওপৰত প্ৰয়োগ কৰা আকৰ্ষণীয় বলটো। এতিয়া চন্দ্ৰৰ ভৰ পৃথিৱীৰ ভৰতকৈ যিহেতু কম, সেইবাবে চন্দ্ৰৰ ওপৰত প্ৰয়োগ কৰা আকৰ্ষণীয় বল পৃথিৱীৰ তেনে আকৰ্ষণীয় বলতকৈ কম হ'ব। এতিয়া ধৰা হওক বস্তু এটাৰ ভৰ m আৰু চন্দ্ৰ পৃষ্ঠত ইয়াৰ ওজন wm বুলি ধৰিছে, এইটো মোন কাৰণে। এতিয়া চন্দ্ৰৰ ভৰটো m, ইয়াৰ ব্যাসাৰ্ধটো rm বুলি ধৰিছে। এতিয়া মহাকৰ্ষণৰ বিশ্বজনীন সূত্ৰ ব্যৱহাৰ কৰি চন্দ্ৰত বস্তুটোৰ ওজন হ'ব। এতিয়া ধৰা হ'ল বস্তুটোৰ ভৰটো m, কোনোবা এটা বস্তু, আৰু চন্দ্ৰ পৃষ্ঠত ইয়াৰ ওজনটো wm বুলি ধৰা হৈছে আৰু চন্দ্ৰৰ নিজা ভৰটো কি হৈছে M আৰু m, ইয়াৰ ব্যাসাৰ্ধ rm বুলি ধৰিছোঁ। এতিয়া ব্যাসাৰ্ধ আমি ল'ব লাগিব, দূৰত্বটো যিহেতু চন্দ্ৰ পৃষ্ঠত বুলি কোৱা হৈছে সেইকাৰণে কি হৈছে আমি ব্যাসাৰ্ধটোৱে ল'ব লাগিব। ইয়াৰ আগত আমি পাইছোঁ। এতিয়া মহাকৰ্ষণৰ বিশ্বজনীন সূত্ৰ ব্যৱহাৰ কৰিব লাগিব। ব্যৱহাৰ কৰিলে কি হ'ব, F = কি পাইছিলোঁ, মহাকৰ্ষণৰ বিশ্বজনীন সূত্ৰটো Gm × m / d², d মানে দূৰত্বটো আছিলে, ইয়াত আমাৰ d ঠাইত r বহিব। এতিয়া w = কি হ'ব, wm = এতিয়া wm Fৰ জেগাত কি হ'ব, বল আমি কি পাম, ৱেটটো পাম আৰু ইয়াৰ আগত আলোচনা কৰিছোঁ। এতিয়া এইখিনি মান বহাই দিলোঁ, এইটো আমি এটা সমীকৰণ পালোঁ। এতিয়া এইটো হৈছে চন্দ্ৰপৃষ্ঠত বস্তুটোৰ ওজন। ঠিক সেইদৰে পৃথিৱী পৃষ্ঠত, এতিয়া যদি আকৌ পৃথিৱী পৃষ্ঠত ওজনটো we বুলি ধৰোঁ, পৃথিৱীৰ ভৰটো m আৰু ব্যাসাৰ্ধ r বুলি ধৰোঁ, তেতিয়া কি হ'ব, w = পৃথিৱী পৃষ্ঠত বস্তুটোৰ ওজনটো কি হ'ব, g × m। ভৰটোতো এইটো ভৰ একেই, এতিয়া m পৃথিৱীৰ ভৰ বস্তুটোৰ ভৰ / ব্যাসাৰ্ধ স্কোৱাৰ বা দূৰত্ব স্কোৱাৰ। এই তালিকাখন মন কৰা, ইয়াত
ভৰখিনি ভৰ দিয়া আছে পৃথিৱীৰ ভৰটো দিয়া আছে ব্যাসাৰ্ধ দিয়া আছে ইয়াত চন্দ্ৰৰ ভৰটো আৰু চন্দ্ৰৰ ব্যাসাৰ্ধটো দিয়া আছে এই মানকিটা যদি বহুৱাই দিয়া হয় ইয়াত তেতিয়া কি পাম এই কিতাপতে আছে কৰি থোৱা মই সেইকাৰণে লিখি দিলোঁ এতিয়া WM চন্দ্ৰপৃষ্ঠত বস্তুটোৰ ওজন ইয়াত বহাই দিলে মানখিনি বহাই দিলত কি পালে WM = 2.431 × 10⁻10 G × M পালে তাৰপিছত পৃথিৱীৰ পৃষ্ঠত কিমান পালে বহাই দিলত এইটো পালে G আৰু M টো যিহেতু একেই দুইটা কটাকটি যাব যদি আমি হৰণ কৰি দিওঁ তেতিয়া হৰণ কৰি দিলে এইটোৱে সমীকৰণ এইটো সমীকৰণক হৰণ কৰি দিলে পৃথিৱীৰ চন্দ্ৰৰ ভৰটোক যদি পৃথিৱীৰ ভৰে হৰণ কৰি দিওঁ তেতিয়া কি পাম এইকেইটা G আৰু G গ'ল M গ'ল তেতিয়া এইকেইটা থাকি গ'ল এইটোক যদি হৰণ কৰা হয় তেতিয়া কিমান হয় 0.165 এপ্ৰক্সিমেট ধৰিছে 1/6 ধৰিছে ইয়াৰ মানটো আৰু চন্দ্ৰপৃষ্ঠত বস্তুটোৰ ওজন পৃথিৱীৰ বস্তুৰ ওজন সমান কিমান 1/6 তাৰমানে পৃথিৱীত চন্দ্ৰপৃষ্ঠত যদি 1 গুণ হয় বস্তুটোৰ ওজন পৃথিৱীত কি হ'ব 6 গুণ হ'ব তাৰমানে কি চন্দ্ৰত বস্তুটোৰ ওজন 1/6 × পৃথিৱীত ইয়াৰ ওজন হ'ব এইটো আমাৰ গাণিতিক সমস্যাত আমি এইটো প্ৰয়োজন হ'ব এই দুটা গাণিতিক সমস্যা দি থোৱাই আছে বহুত ইজি হয় বস্তু এটাৰ ভৰ 10 কেজি ইয়াৰ এটা আহিব পৰীক্ষা তোমালোকে আহিব পাৰে পৃথিৱীত ইয়াৰ ওজন কিমান এতিয়া বস্তুটোৰ ভৰটো দি থৈছে 10 কেজি আৰু মধ্যাকৰ্ষণিক ত্বৰণটো আমি জানোৱে 9.8 মিটাৰ/সেকেণ্ড² আৰু এতিয়া কি হ'ব W = পৃথিৱীত ইয়াৰ ওজনটো mg এতিয়া m মই মানটো বহালো g মানটো বহালে কিমান পালে 98 নিউটন পালে অৰ্থাৎ বস্তুটোৰ ওজনটো কিমান হ'ব 98 নিউটন এতিয়া তাৰ পাছত আৰু এটা গণিতিক সমস্যা দিছে ভূপৃষ্ঠত বস্তু এটাৰ ওজন 10 নিউটন আৰু চন্দ্ৰপৃষ্ঠত ইয়াৰ ওজন কিমান হ'ব এতিয়া আমি জানো যে চন্দ্ৰপৃষ্ঠত বস্তু এটাৰ ওজনটো কিমান পাইছিলো 1/6 × পৃথিৱীত মানে ভূপৃষ্ঠত ইয়াৰ ওজনটো এতিয়া কি হৈছে ইয়াত বহাই দিছে মানটো চন্দ্ৰপৃষ্ঠত ওজনটো ওলাই যাব এতিয়া ভূপৃষ্ঠত ইয়াৰ ওজনটো 10 নিউটন যেহেতু দিয়ে থৈছে মানটো বহালে 6 এ ডিভাইড কৰিলত 1.67 নিউটন পালে তাত চন্দ্ৰপৃষ্ঠত বস্তুটোৰ ওজন 1.67 নিউটন আজিৰ ভিডিঅ'টোত ইমানতে সামৰিছোঁ তোমালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা ধন্যবাদ